ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীসকলক লগ পালোঁ। এখন নতুন অসম গঢ়াৰ বাবে এটা ডাঙৰ মন লৈ, সাহসী মন লৈ কি ধৰণে আমাৰ ৰাজ্যখনক ইতিবাচক দিশেৰে আমি আগুৱাই লৈ যাব পাৰোঁ তাৰ বিষয়ে মোৰ মনৰ ভাৱখিনি প্ৰকাশ কৰিলোঁ। বিশ্ববিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীসকলৰ অভাৱ অভিযোগৰো বুজ ল'লোঁ আৰু 2026 চনৰ ভিতৰত 3টা ইকুৱেল ইনষ্টলমেণ্টত আমি ডিব্ৰুগড় বিশ্ববিদ্যালয়ত 100 কোটি টকা যোগান ধৰিম, যাতে বিশ্ববিদ্যালয়খনে এটা নতুন ৰূপ পাব পাৰে। আৰু এই টকাকেইটা খৰচ কৰাৰ আগতে মই কৰ্মচাৰী, শিক্ষক, অধ্যাপক, অধ্যাপিকা, ছাত্ৰ ছাত্ৰী সকলোকে একেলগে বহি মাষ্টাৰ প্লেন এখন বনাই দিয়াৰ বাবে অনুৰোধ কৰিম, যাতে অন্তত কিছু সমস্যা আমি সমাধান কৰিব পাৰোঁ। চক, চেণ্টাৰসমূহ হৈছে এনেকুৱা যে যদি চেণ্টাৰসমূহ ৰেগুলাৰাইজ আপুনি কৰিব খোজে, টিচাৰবিলাকে আকৌ নতুন পৰীক্ষা দিব লাগিব, কাৰণ গভৰ্ণমেণ্টত ৰেগুলাৰাইজেশ্যনৰ ছিষ্টেম নাথাকে। গতিকে কিছুমান বাস্তৱিক অসুবিধা আছে, তথাপিতো মই চেণ্টাৰবিলাকত যিবিলাক ছাত্ৰ ছাত্ৰী পঢ়ে তেওঁলোকৰ 50% ফিজ চৰকাৰৰ পৰা পে দিয়াৰ বাবে মই আজি চবকে কৈছোঁ। তাৰ ফলত ছাত্ৰ ছাত্ৰীসকল সকাহ পাব আৰু বিশ্ববিদ্যালয়খনৰ লগতো কথা পাতিম যে অধ্যাপক অধ্যাপিকাসকলকো কেনেকৈ আমি কিছু সকাহ দিব পাৰোঁ। এই ফিফটো গৈয়ে কৰি দিম আৰু 2-3 মাহ চৰকাৰৰ কাম কাজতো লাগে। হ'ব হ'ব, লাহে লাহে সাংবাদিকৰ লগত অলপ মোৰ কথা বতৰা আছে, অলপ ইতিবাচক হ'লে আমি ইতিবাচক হৈ যাব লাগিব, নহয় জানো? পূজাত এইটোৱে কথা যে কালি আমি অলপমান পূজা কমিটিসমূহকো অলপ সহায় কৰাৰ বাবে কালি কেবিনেটত আমি সিদ্ধান্ত ল'ম। উদ্দেশ্য হ'ল এইটোৱে যাতে ব্যৱসায়ীৰ পৰা চান্দা নতুলে, মানুহে যাতে আমি সনাতন হিন্দু ধৰ্মৰ মানুহ পূজা কৰিম, তাকো আকৌ মাৰোৱাৰীৰ পৰা চান্দা লৈ কৰিম, এইটো পূজাটোতো মায়েও গ্ৰহণ নকৰিব। সেইকাৰণে মোৰ কথাটো হ'ল যে চান্দা অকল ভক্তৰ পৰা ল'ব লাগে, যাতে কোনেও ক'তো হুলস্থুল কৰি আমি চান্দা নলওঁ। আৰু কালি আমি ৰাজ্য চৰকাৰৰ কেবিনেটত এটা সিদ্ধান্ত ল'ম যে 3 বছৰৰ পুৰণি পূজা কমিটিবিলাকক আমি যেনেকৈ বিহুত সহায় কৰোঁ তেনেকৈ সহায় কৰি দিম, আৰু এইবাৰ যোনে ৰাস উৎসৱ পাতিব তেওঁলোককো আমি সহায় কৰি দিম, অহাবাৰ কৰম উৎসৱ পতা সকলকো আমি সহায় কৰি দিম, যিবিলাক অলপ অলপ কৰি যিমান পাৰোঁ, বহুত বেছি নোৱাৰিম কিন্তু অলপ অলপ আমি কৰি দিম। খালি মোৰ এটাই ৰিকুৱেষ্ট যে চান্দা সংস্কৃতিটো আমি বাদ দিব লাগে, এইটো হাই টাইম হৈ গ'ল। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক লগ পালোঁ। এখন নতুন অসম গঢ়াৰ বাবে এটা ডাঙৰ মন লৈ, সাহসী মন লৈ কি ধৰণে আমাৰ ৰাজ্যখনক ইতিবাচক দিশেৰে আমি আগুৱাই লৈ যাব পাৰোঁ তাৰ বিষয়ে মোৰ মনৰ ভাৱখিনি প্ৰকাশ কৰিলোঁ। বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ অভাৱ অভিযোগৰো বুজ ল'লোঁ আৰু 2026 চনৰ ভিতৰত 3টা ইকুৱেল ইনষ্টলমেণ্টত আমি ডিব্ৰুগড় বিশ্ববিদ্যালয়ত 100 কোটি টকা যোগান ধৰিম, যাতে বিশ্ববিদ্যালয়খনে এটা নতুন ৰূপ পাব পাৰে। আৰু এই টকাকেইটা খৰচ কৰাৰ আগতে মই কৰ্মচাৰী, শিক্ষক, অধ্যাপক, অধ্যাপিকা, ছাত্ৰ ছাত্ৰী সকলোকে একেলগে বহি মাষ্টাৰ প্লেন এখন বনাই দিয়াৰ বাবে অনুৰোধ কৰিম, যাতে অন্তত কিছু সমস্যা আমি সমাধান কৰিব পাৰোঁ। চক, চেণ্টাৰসমূহ হৈছে এনেকুৱা যে যদি চেণ্টাৰসমূহ ৰেগুলাৰাইজ আপুনি কৰিব খোজে, টিচাৰবিলাকে আকৌ নতুন পৰীক্ষা দিব লাগিব, কাৰণ গভৰ্ণমেণ্টত ৰেগুলাৰাইজেশ্যনৰ ছিষ্টেম নাথাকে। গতিকে কিছুমান বাস্তৱিক অসুবিধা আছে, তথাপিতো মই চেণ্টাৰবিলাকত যিবিলাক ছাত্ৰ ছাত্ৰী পঢ়ে তেওঁলোকৰ 50% ফিজ চৰকাৰৰ পৰা পে দিয়াৰ বাবে মই আজি চবকে কৈছোঁ। তাৰ ফলত ছাত্ৰ ছাত্ৰীসকল সকাহ পাব আৰু বিশ্ববিদ্যালয়খনৰ লগতো কথা পাতিম যে অধ্যাপক অধ্যাপিকাসকলকো কেনেকৈ আমি কিছু সকাহ দিব পাৰোঁ। এই ফিফটো গৈয়ে কৰি দিম আৰু 2-3 মাহ চৰকাৰৰ কাম কাজতো লাগে। আৰু কি ক'ম, হ'ব হ'ব, লাহে লাহে সাংবাদিকৰ লগত অলপ মোৰ কথা বতৰা আছে,
অলপ ইতিবাচক হলে আমিও আমি ইতিবাচক হৈ যাব লাগিব নহয় জানো পূজাত এইটোৱে কথা যে কালি আমি অলপমান পূজা কমিটিসমূহকো অলপ সহায় কৰাৰ বাবে কালি কেবিনেটত আমি সিদ্ধান্ত ল'ম উদ্দেশ্য হ'ল এইটোৱে যাতে ব্যৱসায়ীৰ পৰা চান্দা নতুলে মানুহে যাতে আমি সনাতন হিন্দু ধৰ্মৰ মানুহ পূজা কৰিম তাকো আকৌ মাৰোৱাৰীৰ পৰা চান্দা লৈ কৰিম এইটো পূজাটোতো মায়েও গ্ৰহণ নকৰিব সেইকাৰণে মোৰ কথাটো হ'ল যে চান্দা অকল ভক্তৰ পৰা ল'ব লাগে যাতে কোনেও ক'তো হুলস্থুল কৰি আমি চান্দা নলওঁ আৰু কালি আমি ৰাজ্য চৰকাৰৰ কেবিনেটত এটা সিদ্ধান্ত ল'ম যে তিনি বছৰৰ পুৰণি পূজা কমিটিবিলাকক আমি যেনেকৈ বিহুত সহায় কৰোঁ তেনেকৈ সহায় কৰি দিম আৰু এইবাৰ যোনে ৰাস উৎসৱ পাতিব তেওঁলোককো আমি সহায় কৰি দিম অহাবাৰ কৰম উৎসৱ পতা সকলকো আমি সহায় কৰি দিম যিবিলাক অলপ অলপ কৰি যিমান পাৰোঁ বহুত বেছি নোৱাৰিম কিন্তু অলপ অলপ আমি কৰি দিম খালি মোৰ এটাই ৰিকুৱেষ্ট যে চান্দা সংস্কৃতিটো আমি বাদ দিব লাগে এইটো হাই টাইম হৈ গ'ল অসমত।